নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ভিডিঅ' তথা ছাকচেছ আসাম নামৰ চেনেলটোলৈ পোন প্ৰথমতে স্বাগতম জনাইছোঁ। তো যিসকল কেণ্ডিডেটে ডি চি অফিচ যোৰহাটৰ জুনিয়ৰ এছিষ্টেণ্ট পষ্টত এপ্লাই কৰিছিল সেইসকল কেণ্ডিডেটলৈ অতি সু খবৰ, কাৰণ এই পষ্টসমূহৰ এক্সাম অনুষ্ঠিত হ'ব আপোনালোকৰ 7 ফেব্ৰুৱাৰীত আৰু আপোনালোকৰ এডমিট কাৰ্ডসমূহ ঘোষণা কৰিব 1 ফেব্ৰুৱাৰীত। আৰু আপোনালোকে এই ৱেবছাইটটোত গৈ আপোনালোকৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আৰু আপোনালোকক এটা পষ্টৰ জাগাত শ্বৰ্টলিষ্টেড কৰা হ'ব 4 কেণ্ডিডেটক, ঠিক আছে? তো আপোনালোকে নিশ্চয় বুজি পাইছে। আৰু আপোনালোকক এই ৰিটেন এক্সামটো কোৱালিফাই কৰাৰ পিছত আপোনালোকক এটা কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট কৰা হ'ব আৰু আপোনালোকক ডেটটো ইয়াতে ঘোষণা কৰি দিব কিমান তাৰিখে এই প্ৰেক্টিকেল টেষ্টটো অনুষ্ঠিত হয়। তো ভিডিঅ'টো এইখিনিয়ে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আজিলৈ ইমানে, জয় আই অসম।